হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে আজি চাগে ভাবিছে, ইমান সাজিছে কাচিছে ক'ত যায়? আজি মোৰ লগৰ এজনীৰ বিয়া আছে, মই বিয়ালৈ যাব ওলাইছোঁ। তেতিয়া ভাবিলোঁ আপোনালোককো তাৰ পৰিৱেশটো দেখুৱাওঁ। তেতিয়াহ'লে বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাইনেলি আমি বিয়াঘৰ আহি পাই গ'লোহি। এতিয়া ভিতৰলৈ যাব লাগে, কিন্তু লাজ লাগিছে। লগৰজনীক মাতিলোঁ, তাই বোলে সাজি কাচি আছে, চ' আমাক সোমাই যাব কৈছে। তেতিয়াহ'লে ব'লক।
আমি এতিয়া ঘৰলৈ যাব ওলালোঁ। বহুত দেৰি হৈ গ'ল, 4টা বাজিলে। মই ইমান দেৰি কৰিম বুলি ভবাই নাছিলোঁ, কিন্তু বহুত দেৰি হৈ গ'ল। এতিয়া আমি যাওঁগৈ আৰু। বাই বাই দাদী দে, বাই বাই। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। যদি আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিলে, তেতিয়া লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ লগত আপোনালোক ন'টিফাই হৈ থাকে। Bye.